গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। চ' আজি মোক দেখিছেনে একেবাৰে সাজি কাচি ওলালোঁ। চ' সাজি কাচি ওলোৱাৰ কাৰণ এটা আছে, আজি বহুত বছৰ মূৰত প্লেনিং এটা বনালোঁ যে আমি যেতিয়া কলেজত পঢ়িছিলোঁ তেতিয়া পঢ়া কমপ্লিট হোৱাৰ পিছত চ' বহুতে মানে লগ নোপোৱা হৈ গ'লোঁ, আমি চবে চবৰ কামত ব্যস্ত হৈ পৰিলে। এতিয়া কমেও 5-6 বছৰ পাছত আমি একলগ হৈ লগ কৰোঁ বুলি ভাবিলোঁ। ত' বহুত বেছি এক্সাইটেড হৈ আছোঁ এতিয়া মই লগ পাবলৈ। ত' সকলোকে লগ পাম আৰু আপোনালোকক দেখুৱাম মই। ত' ভিডিঅ'টো স্কিপ নকৰিব, আপোনালোকে একেবাৰে শেষলৈকে চাব। ত' লগ পালে আৰু জানেই আৰু পুৰণা স্মৃতিবোৰ জাগি উঠে, চ' সেই কলেজৰ দিনবোৰো মনত পৰে। ত' ইয়াৰ আৰু মই কথা কিমান ক'ম আৰু একেবাৰে ক'ম আৰু পাছত। চ' এতিয়া ভিডিঅ'টো একেবাৰে আপোনালোকে স্কিপ নকৰিব, শেষলৈকে চাব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নতুন হ'লে ছাবস্ক্ৰাইব কৰি যাব। চ' ব'লক এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'। अरे कहना क्या चाहते हो? मोर स्कूल फ्रेंड है, क्लास 1 और पर पाइसु और गुटे और मोर कॉलेज फ्रेंड है। तो एटा हाय दिले मोर ভাল লাগিব ন, मोर फैमिली কিটা হম পাবো। कैसा लगा मेरा मजाक? ए जने तो देखिया थके देखिए दिले। হেই গাইজ, এয়া চাওক ৰিইউনিয়নৰ এক্সাইটমেণ্টত লগৰ এজনে কেক লৈ আহিছে, মানে ইমান অ'ভাৰ এক্সাইটেড হৈ গ'লোঁ আমি। চ' এতিয়া দেখিছেনে খোলোতে খোলোতে খোলে নাখায়, তেওঁ লাষ্টত খুলিলে। ত' থেংকছ টু আৰ্জেন, সিয়ে কেকটো লৈ আহিলে, ত' ভাল লাগিলে। চ' গোটেইবোৰে আমি লগ হৈছোঁ, লগ হৈ ইমান মানে এক্সাইটমেণ্ট। চ' কেক এটা আনিলে, চ' কেকটো কাটো এতিয়া আৰু মই গোটেইখিনি আপোনালোকক দেখুৱাম, চাই থাকিব। চ' এয়া দেখিছে নহয় আমি একেলগে গোটেইকেইজনীয়ে কেক কাটিলোঁ। চ' গাইজ দেখিছেনে, চ' এয়া লোকেশ্যনটো আপোনালোকে নিশ্চয় গম পাইছে, মই যে ভিডিঅ' আপলোড কৰিছিলোঁ ডিপুৰ মাটিপুং পাৰ্ক, ত' সেইখন পাৰ্কে তাতে আমি গোটেইখিনিয়ে লগ হ'লোঁ। আৰু এয়া চাওক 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 কি কৰিলে। দেখিছে নহয় আমাৰ একেবাৰে আৰু একদম বাচি বাচি খাওঁ আমি, কোনটো কালাৰ লাগিব, কোনখিনি লাগিব, কি ফ্ৰেণ্ডছ মই ইন্ট্ৰডিউচ কৰাই দিওঁ এতিয়া। যিজনীয়ে হাই দিলে তাইৰ নাম ভাৰতী, এইজনী ৰশ্মি আৰু এইজনী হ'ল পপি, তাৰ পিছৰজনী হ'ল মাইনু, এইটো আৰ্জেন, থিয় হৈ থকাটো বহি থকাটো হ'ল গৌতম। চ' দেখিছেনে কথা পাতি পাতিটো শেষেই নহ'ল, আৰু ইহঁতক মানে মই কওঁ আ ব্লগত ইয়াতে নাহে, এইটো মই দম দি দিয়ে ক'ব লগা হৈছে। চ' গাইজ আৰু এজন আছিলে, তাৰ নাম হ'ল ভাস্কৰ, যিটো কেক খাওঁতে আপোনালোকে দেখিছিলে যে কেছা লাগা মেৰা মজাক। এয়া আহি গ'ল আমাৰ অৰ্ডাৰ দিয়া বস্তুখিনি, চ' এতিয়া পুৰা এটেক কৰি দিওঁ আৰু, চাই থাকক কেনেকৈ খাওঁ আমি। ত' এয়া দেখিছে নহয় গোটেই বহি পুৰা দবাই আছোঁ। ঘৰত আহি পালোঁ এতিয়া, ত' আজিৰ সন্ধিয়াৰ সময়খিনি, সন্ধিয়া মানে আবেলিৰ সময়খিনি লগৰসকলৰ লগত মানে সময়টো কটাই ভাল লাগিলে। আগৰ যি স্মৃতিবোৰ আছিল সেইবোৰ যে আকৌ ঘূৰি অহা যেন লাগিলে, ত' বহুতেই ভাল লাগিলে। আৰু আমি গোটেইকেইটা লগ হ'লোঁ একেলগে, আৰু বেছি ভাল লাগিলে।
তো এইখিনি আছিলে আজি। সো মোৰ মোৰ জীৱনৰ এটা পাৰ্ট, তো সেইটো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট, আৰু যিসকলে নতুন তেওঁলোকে প্লিজ ছাবস্ক্রাইব কৰি দিব। তো আজিলৈ এৰিছোঁ, নতুন ভিডিঅ'ত আকৌ ভাল এটা ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। চ' আজিলৈ বাই।